নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। মই আজি আপোনালোকৰ আগত ইনক্লুচিভ টিচিং লাৰ্ণিং প্ৰচেছ সম্পৰ্কীয় আমাৰ যি আলোচনা চলি আছে সেই সম্পৰ্কীয় আমি পৰৱৰ্তী কথাখিনি আপোনালোকৰ আগত ক'বলৈ ওলাইছোঁ। এইটো হৈছে ইউনিট 4, যিটোত আমি লাৰ্ণাৰ ছাপোৰ্ট ছাৰ্ভিচ ইন স্কুল, অৰ্থাৎ বিদ্যালয়ত শিক্ষাৰ্থীসকলৰ সহায়কাৰী কেতবোৰ সেৱা আছে যিবিলাকৰ বিষয়ে আমি জানিবলৈ পাম। গতিকে এই সেৱাসমূহনো কি, প্ৰথমতে আমি সেই বিষয়ে জানিব লাগিব। গতিকে এনে ছাত্ৰ ছাত্ৰীৰ কাৰণে সহায়কাৰী সেৱাসমূহ যিকোনো ধৰণৰ বিদ্যালয়ৰ প্ৰক্ৰিয়া, বিদ্যালয়ৰ অনুষ্ঠান ইত্যাদিৰ সফল পৰিচালনাৰ কাৰণে এইবিলাকৰ অতি প্ৰয়োজন। আৰু এইবোৰ পৰিচালনা কৰাৰ কাৰণে কেতবোৰ সুকীয়া ডিপাৰ্টমেণ্ট কিছুমান থাকে, সুকীয়া কিছুমান বিভাগ থাকে যিবিলাকে এইবোৰৰ পৰিচালনা কৰে। আৰু এইবিলাকে ছাত্ৰ ছাত্ৰীসকলৰ যিবোৰ বেচিক ছাৰ্ভিচ আছে, যিবোৰ বুনিয়াদী সেৱা আছে, সেইবোৰ প্ৰভাইড কৰে আৰু তাৰ লগতে ছাত্ৰ ছাত্ৰীৰ বিশেষ প্ৰয়োজনবোৰ পূৰণ কৰাত সহায় কৰে। গতিকে 2013 চনত নেশ্যনেল কাউন্সিল ফৰ স্পেচিয়েল এডুকেশ্যনে এই সেৱাসমূহ পৰিচালনা কৰাৰ কাৰণে কেতবোৰ ৰিকুৱায়াৰমেণ্ট বা প্ৰয়োজনীয়তা যিবিলাকৰ উপস্থিতি অতিকৈ প্ৰয়োজনীয় সেইবিলাকৰ বিষয়ে উল্লেখ কৰিছে। সেইবিলাকৰ ভিতৰত আছে যে অল চিলড্ৰেন উইথ স্পেচিয়েল এডুকেশ্যন এণ্ড নীডছ আৰ ৱেলকাম টু এনৰোল ইন দেয়াৰ লোকেল স্কুল। যিসকল ছাত্ৰ ছাত্ৰীৰ বিশেষ শৈক্ষিক প্ৰয়োজন আছে তেওঁলোকক তেওঁলোকৰ স্থানীয় বিদ্যালয়বিলাকত অন্তৰ্ভুক্তি কৰা হ'ব। অল এডুকেশ্যনেল ছাপোৰ্ট ছাৰ্ভিচেছ এজ পাৰ নীডছ উইল বি এলোকেটেড ইন স্কুলছ। মই ইতিমধ্যে উল্লেখ কৰা সেই ধৰণৰ ছাত্ৰ ছাত্ৰীৰ সহায়ক যিবোৰ সেৱা সেইবোৰ বিদ্যালয়ত থাকিব লাগিব। অল চিলড্ৰেন উইথ স্পেচিয়েল এডুকেশ্যনেল নীডছ হেভ এক্সেছ টু এভেইলেবল এডুকেশ্যনেল ছাপোৰ্ট ছাৰ্ভিচেছ এজ পাৰ নীডছ। ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰয়োজন আছে সেই প্ৰয়োজনবোৰ পূৰণ কৰিব পৰাকৈ সেইবোৰ ছাত্ৰ ছাত্ৰীৰ সেৱা পাব লাগিব। ইণ্ডিভিজুৱেলাইজ এছেছমেণ্ট ছাৰ্ভিচেছ ফৰ লাৰ্ণাৰ্ছ উইথ স্পেচিয়েল নীডছ, বিশেষ প্ৰয়োজন অনুভৱ কৰা শিশুসকলৰ কাৰণে ব্যক্তিগত মূল্যায়নৰ ব্যৱস্থা থাকিব লাগিব। এভেইলেবল ৰিচোৰ্চেছ টু বি ইউজ ফৰ মেক্সিমাইজিং আউটকামছ ফৰ চিলড্ৰেন উইথ স্পেচিয়েল নীডছ, বিশেষ প্ৰয়োজন বা বিশেষভাৱে সক্ষম যিসকল শিশু বা বিশেষভাৱে অক্ষম যিসকল শিশু যাক আমি স্পেচিয়েল চিলড্ৰেন বুলি কওঁ সেইসকলৰ প্ৰয়োজনবোৰ বিশেষ প্ৰয়োজনবোৰ পূৰণ কৰিব পৰাকৈ সেই সেৱাবিলাকে তাৰ আউটকাম বা ফলাফল দিব পাৰিব লাগিব। পেৰেণ্টছ ৰোল এজ নেচাৰেল এণ্ড প্ৰাইমাৰী এডুকেটৰ্ছ অফ চিলড্ৰেন আৰ ৱেলকাম। যিসকল অভিভাৱক থাকে তেওঁলোকক শিশুৰ প্ৰথম বা প্ৰাইমেৰী শিক্ষাগুৰু হিচাপে এই সেৱাসমূহে স্বীকৃতি দিব লাগিব। গতিকে এই ছাপোৰ্ট ছাৰ্ভিচেছবিলাক কেনেকুৱা ধৰণৰ হ'ব পাৰে, এই ছাপোৰ্ট ছাৰ্ভিচেছবোৰ দেশ অনুযায়ী, পৰিস্থিতি অনুযায়ী, বিদ্যালয় অনুযায়ী বেলেগ বেলেগ হ'ব পাৰে। কিন্তু 2001 চনত গভৰ্ণমেণ্ট অফ নিউ ফাউণ্ডলেণ্ড এণ্ড লেব্ৰাডৰ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যনে কৈছে যে বেচিকেলি সাধাৰণতে এইবিলাক এনেকুৱা ধৰণৰ হ'ব পাৰে যে হেল্থ ছাৰ্ভিচ হ'ব পাৰে, আৰ্লি ইণ্টাৰভেনশ্যন হ'ব পাৰে, স্পীচ এণ্ড লেংগুৱেজ থেৰাপি ছাৰ্ভিচ হ'ব পাৰে, অকুপেশ্যনেল থেৰাপি ছাৰ্ভিচ হ'ব পাৰে, চাইক'লজি কাউন্সেলিং হ'ব পাৰে, ফিজিঅ'থেৰাপিষ্ট হ'ব পাৰে, চাইল্ড প্ৰটেকশ্যন এণ্ড ছ'চিয়েল ৱৰ্ক ছাৰ্ভিচ হ'ব পাৰে, টিচাৰ স্পেচিয়েল এডুকেটৰ এণ্ড ডেণ্টেল ছাৰ্ভিচ। এনেকুৱা ধৰণৰ যিখিনি সেৱা উল্লেখ কৰিছোঁ এইখিনি সেৱা হৈছে 2001 চনত এই গভৰ্ণমেণ্ট অফ নিউ ফাউণ্ডলেণ্ড আৰু লেব্ৰাডৰ ডিপাৰ্টমেণ্ট অফ এডুকেশ্যনে উল্লেখ কৰা মতে এখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ কাৰণে থাকিব পৰা ছাপোৰ্ট ছাৰ্ভিচেছ। গতিকে এনেকুৱা ছাপোৰ্ট ছাৰ্ভিচবোৰ যেতিয়া প্ৰদান কৰিব বিচৰা হ'ব, এই ছাপোৰ্ট ছাৰ্ভিচবোৰ প্ৰদান কৰাৰ কাৰণে যিবোৰ ষ্টেক হোল্ডাৰ্ছ থাকে সেই ষ্টেক হোল্ডাৰ্ছবিলাকৰ ৰোলছ এণ্ড ৰেছপনচিবিলিটিছবোৰ এনেকুৱা হ'ব। এতিয়া ষ্টেক হোল্ডাৰ্ছবোৰ বিভিন্ন হ'ব পাৰে, বিদ্যালয়ৰ শিক্ষকসকল হ'ব পাৰে বা অন্যান্য সামাজিক সংস্থা হ'ব পাৰে, এন জি অ' হ'ব পাৰে, বিভিন্ন ধৰণৰ ষ্টেক হোল্ডাৰ হ'ব পাৰে। গতিকে তেওঁলোকৰ ৰোল ৰেছপনচিবিলিটিবোৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে এই বিষয়ে লেমজে 2001 চনত উল্লেখ কৰিছে যে মবিলাইজিং এণ্ড ডেভেলপিং ডেইলি এক্টিভিটি স্কিলছ, মবিলিটি ছাপোৰ্ট, মেডিকেল প্ৰচিডিঅ'ৰ, ছেফ এনভাইৰনমেণ্ট, ইণ্ডিপেণ্ডেণ্ট মেনেজমেণ্ট স্কিল এটচেট্ৰা। গতিকে ছাত্ৰ ছাত্ৰীসকলক এনেধৰণে সহায় কৰা,
তেওঁলোকৰ দৈনন্দিন যি স্কিল বা যিখিনি দৈনন্দিন তেওঁলোকৰ বিকাশ হ'ব পৰা কৌশল থাকে সেইবোৰ বিকাশ কৰিব পৰা হ'ব লাগে। তেওঁলোকক মেডিকেল সেৱা আগবঢ়োৱা হ'ব পাৰে, কেনেকৈ এনভাইৰনমেণ্টটো ছেফ এনভাইৰনমেণ্ট প্ৰভাইড কৰিব, এনেকুৱা ধৰণৰ বিকাশ সাধন কৰিব পৰা কাম এই ষ্টেক হোল্ডাৰবিলাকে কৰিব লাগিব। তাৰ লগতে অন্যান্য কিছুমান উল্লেখ কৰা হৈছে যে ছাত্ৰ ছাত্ৰীৰ মাজত ছেল্ফ এষ্টিম বা আত্মনিয়ন্ত্ৰণ, তেওঁলোকক ইণ্ডিপেণ্ডেণ্ট কৰি তোলা, এনেকুৱা ধৰণৰ কাম কৰিব লাগিব। তাৰ লগতে কৰিব লাগিব যে এপ্ৰপ্ৰিয়েট অল্টাৰনেটিভ, প্ৰকৃত বা প্ৰপাৰ অল্টাৰনেটিভ মানে হৈছে পৰিপূৰক, পৰিপূৰক সেৱা হিচাপে যিবিলাকে ছাত্ৰ ছাত্ৰীক কেনেকুৱা ধৰণৰ আনডিজাৰেবল বিহেভিয়াৰ, তেওঁলোকৰ মাজত থাকিব নলগীয়া কিছুমান বিহেভিয়াৰ লাইক ৰিপ্লেচমেণ্ট বা আৰু নন ভায়লেণ্ট বিহেভিয়াৰ, ছাত্ৰ ছাত্ৰীসকল বিশেষ শিশুসকল বহুত সময়ত আমি নন ভায়লেণ্ট হোৱা দেখিব পাৰোঁ বা অন্যান্য আচৰণজনিত সমস্যা তেওঁলোকৰ মাজত থাকিব পাৰে, এইবোৰ তেওঁলোকৰ মাজৰ পৰা আঁতৰাব লাগিব। আৰু তাৰ লগতে বয়স অনুপাতে এইজ এপ্ৰপ্ৰিয়েট ষ্ট্ৰেটেজি কিছুমান ল'ব লাগিব আৰু ইকুইপমেণ্টছ বা সা সঁজুলিবিলাক উপলব্ধ কৰিব লাগিব যাতে ছাত্ৰ ছাত্ৰীসকলৰ সংজ্ঞাত্মক বা অন্যান্য দিশৰ এফেক্টিভ চাইকোমটৰ এনেকুৱা ধৰণৰ যিবোৰ কাম কাজ সেইবোৰ চলিব পাৰে আৰু তেওঁলোকে যাতে সম্পূৰ্ণৰূপে নিজকে বিশেষ শিশু হ'লেও আত্মনিৰ্ভৰশীল কৰিব পাৰে। গতিকে এনেকুৱা ছাপোৰ্ট ছাৰ্ভিচবিলাকৰ ভিতৰতে ইণ্ডিভিজুৱেলাইজ এডুকেশ্যনেল প্ৰগ্ৰেম বা আই পি বুলি যাক কোৱা হয় সেই ধৰণৰ এক কাৰ্যসূচীও আছে যিবিলাক সম্পূৰ্ণৰূপে যিবোৰ ডিজেবল বা অক্ষম শিশু তেওঁলোকৰ কাৰণে এইবোৰ উপলব্ধ আৰু এইবিলাক লিখিত ৰূপত থাকে আৰু এইবিলাক পৰিচালনা কৰাৰ কাৰণে এটা টীম থাকে বা দল থাকে যিবিলাকত বিশেষজ্ঞ মানুহ থাকে আৰু যিবিলাকে শিশুসকলে কি শিকিছে, কিমান শিকিছে, কেনেকৈ শিকিছে, কিমান শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে এইবোৰ ক্ষেত্ৰত চোৱা চিতা কৰে। গতিকে এনেকুৱা ধৰণৰ ইণ্ডিভিজুৱেলাইজ ছাৰ্ভিচবোৰ বা ব্যক্তিগত যিবোৰ সেৱা প্ৰদান কৰাৰ ক্ষেত্ৰত শিক্ষক আৰু যিবোৰ ইনক্লুশন স্পেচিয়েলিষ্ট যিবোৰ আমি ইতিমধ্যে ইনক্লুচিভ এডুকেশ্যন কি আপোনালোকৰ লগত আলোচনা কৰি আহিছোঁ সেই ইনক্লুশন স্পেচিয়েলিষ্ট বিশেষজ্ঞ কিছুমান থাকে তেওঁলোকৰ ৰোল কেনেকুৱা, গতিকে জেনেৰেল টিচাৰ আৰু ইনক্লুশন স্পেচিয়েলিষ্টৰ কাৰ্য পন্থাবিলাক মই তেওঁলোকৰ ভূমিকাবিলাক মই একেলগে ক'বলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে চাব যে জেনেৰেল টিচাৰে কি কৰিব পাৰে যে তেওঁ a general teacher must be included where the learners are participating in a regular education environment jodi he shikhu hokol onno shikhur sadharan shikhur logote tenekwa poikhik poribeshot khap khuabo bisara hoise tenekwa khetrot he general teacherok laga hoy first and knowledge of the learner strength needs interest ji hokol shikhu thake teolukor hobolota ki durbolota ki proyojon ki teolukor agro ki e somporkyo ekebare বুনিয়াদী যিবোৰ জ্ঞান সেইবোৰ আহৰণ কৰাৰ কাৰণে এনে শিক্ষকৰ প্ৰয়োজন হয়। কি কাৰিকুলাম এক্সপাৰ্ট অন হাউ আই পি কেন বি ডেভেলপড টু হেল্প লাৰ্ণাৰ্ছ প্ৰগ্ৰেছ, শিশুসকলে কেনেকুৱা ধৰণে আগবাঢ়িব পাৰিছে আৰু সেই আগবঢ়াৰ ক্ষেত্ৰত এই ইণ্ডিভিজুৱেলাইজ এডুকেশ্যন প্ৰগ্ৰেমবিলাক কেনেকৈ পৰিচালনা কৰিব পাৰি সেই সম্পৰ্কীয় যি পাঠ্যক্ৰম পৰামৰ্শদাতা হিচাপে এইসকল জেনেৰেল টিচাৰক প্ৰয়োজন হয়। ইমপ্লিমেণ্ট টিচিং ষ্ট্ৰেটেজিজ ফৰ এচিভিং লাৰ্ণাৰ্ছ এক্সপেক্টেশ্যন, গতিকে শিশুসকলৰ যি আশা আকাংক্ষা থাকে সেইবিলাক পূৰণ কৰাৰ কাৰণে কেনেকুৱা টিচিং ষ্ট্ৰেটেজি বা শিক্ষণৰ কৌশল ব্যৱহাৰ হ'ব সেইবিলাক কেনেকৈ ইমপ্লিমেণ্ট কৰা যাব, কাৰ্য পন্থা কেনেকুৱা হাতত ল'ব লাগিব এই সম্পৰ্কীয় কাৰ্যবোৰৰ কাৰণে জেনেৰেল টিচাৰৰ প্ৰয়োজন হয় বা তেওঁলোকৰ ভূমিকাবোৰ বৰ গুৰুত্বপূৰ্ণ। তাৰপিছতে আহে ইনক্লুশ্যন স্পেচিয়েলিষ্ট, যে ইনক্লুশ্যন স্পেচিয়েলিষ্ট কণ্ট্ৰিবিউট টু দ্য ডেভেলপমেণ্ট অফ আই পি এজ ফাৰ লাৰ্ণাৰ্ছ নিডছ টু ছাকচিড, গতিকে শিশুসকলে নিজ প্ৰয়োজন অনুসৰি কেনেকৈ তেওঁলোক সফল হ'ব বিচাৰে সেই সম্পৰ্কে আই পিবোৰ বিকাশ কৰাৰ ক্ষেত্ৰত ডেভেলপ কৰাৰ ক্ষেত্ৰত এওঁলোকৰ প্ৰয়োজন হয়। ডায়গনষ্টিক এছেচমেণ্ট টু ডিটাৰমাইন লাৰ্ণাৰ ষ্ট্ৰেংথ এণ্ড নিডছ, শিশুসকলৰ বা শিক্ষাৰ্থীসকলৰ সবলতাবোৰ কি বা প্ৰয়োজনবোৰ কি সেই সম্পৰ্কে ডায়গনষ্টিক এছেচমেণ্ট আমি সাধাৰণতে কোনটো এছেচমেণ্টক বা মূল্যায়নক কওঁ যিবোৰে কোনো এটা বিশেষ বিষয়ৰ কাৰণ নিৰ্ধাৰণ কৰিব পাৰে, যিদৰে চিকিৎসকসকলে আমাৰ ৰোগৰ কাৰণ নিৰ্ধাৰণ কৰে সেইবিলাকক আমি ডায়গনষ্টিক এছেচমেণ্ট কৰোঁ, এনেকুৱা কাৰণে ইনক্লুশ্যন স্পেচিয়েলিষ্টৰ প্ৰয়োজন হয়। তাৰপিছতে আহে ছাপৰ্ট টু লাৰ্ণাৰ্ছ ক্লাছৰুম টিচাৰ্ছ বাই ছেটিং আইডিয়াজ এণ্ড চাজেশ্যন, তেওঁলোকে যিসকল জেনেৰেল টিচাৰ থাকে সেইসকলক বিভিন্ন ধৰণৰ আইডিয়া দিয়ে বা বিভিন্ন ধৰণৰ পৰামৰ্শ দিয়ে যাতে শিক্ষক ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব পৰা যায়। প্ৰভাইড মেটেৰিয়েল ৰিচোৰ্চেছ, ডেভেলপ এনি মডিফাইড অল্টাৰনেটিভ লাৰ্ণিং এক্সপেৰিয়েঞ্চেছ, যদি প্ৰয়োজন হয় কোনো ধৰণৰ
সেৱাৰ আমি পৰিৱৰ্তন ঘটাবলৈ হলে এনেকুৱা ধৰণৰ তেওঁলোকৰ আমি পৰামৰ্শৰ সহায় লওঁ। গতিকে এনেকুৱা ধৰণৰ আই পিবোৰ প্লেনিং কৰা আৰু ইমপ্লিমেণ্ট কৰা, অৰ্থাৎ এইবিলাকৰ পৰিকল্পনা কৰা আৰু বাস্তৱ ৰূপ দান কৰাৰ ক্ষেত্ৰত আমি কেতবোৰ কথা মনত ৰাখিব লাগে। প্লেনিঙৰ ক্ষেত্ৰত বা আমি পৰিকল্পনাৰ ক্ষেত্ৰত আহে যে এচেনচিয়েল ডেমগ্ৰাফিক ইনফৰমেশ্যন এবাউট দ্য লাৰ্ণাৰ, লাইক মেডিকেল হিষ্ট্ৰী, ছ'চিয় ইকনমিক ষ্টেটাছ, প্ৰেজেণ্ট এডুকেশ্যনেল ষ্টেটাছ। গতিকে আমি শিশুসকলৰ কাৰণে এনেকুৱা কিছুমান সেৱা যেতিয়া আমি উপলব্ধ কৰিব বিচাৰিম, তেতিয়া কিছুমান সাধাৰণ ডেমগ্ৰাফিক ইনফৰমেশ্যন যেনেকুৱা ধৰণৰ ইয়াত উল্লেখ কৰা হৈছে যে তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা, স্বাস্থ্য সম্পৰ্কীয় কিবা তেওঁলোকৰ হিষ্ট্ৰী আছে নেকি, ইতিহাস আছে নেকি, তেওঁলোকৰ আৰ্থসামাজিক অৱস্থা কেনেকুৱা, তেওঁলোকৰ বৰ্তমানৰ শৈক্ষিক মানদণ্ড কেনেকুৱা ইত্যাদি। এছেচমেণ্ট ক্ৰাইটেৰিয়া ফৰ মিজাৰিং এচিভমেণ্ট অফ প্ৰগ্ৰেছ টুৱাৰ্ড অবজেক্টিভ, শিক্ষাৰ যি লক্ষ্য থাকে সেইবোৰ লক্ষ্যত উপনীত হ'বলৈ কাৰণে তেওঁলোকৰ কাৰণে কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া বা দিশ নিৰ্ধাৰণ কৰা হৈছে সেইবোৰৰ মূল্যায়নৰ ক্ষেত্ৰত প্লেনিঙৰ প্ৰয়োজন হয়। তাৰ লগতে এডাপ্টেশ্যনছ এণ্ড একমডেশ্যনছ, কি কি সা সুবিধা আৰু তেওঁলোকক সেই সা সুবিধাবোৰৰ লগত কেনেকৈ খাপ খুওৱা হ'ব। কিন্তু ইমপ্লিমেণ্টেশ্যনৰ কথা যেতিয়া আহে, তেতিয়া এই কথাবোৰ আহে যে প্ৰভাইড অপৰচুনিটিজ, অনগয়িং এছেচমেণ্ট, আইডেণ্টিফিকেশ্যন, ৰিভিউ, ৰিভিজন অফ ডেইলি প্লেন। গতিকে ইমপ্লিমেণ্ট শব্দটোৰ অৰ্থ হৈছে যে যিটো বস্তু বাস্তৱত কাৰ্যৰ দ্বাৰা কৰা হয়। গতিকে শিশুসকলৰ কাৰণে বিভিন্ন ধৰণৰ সা সুবিধা প্ৰদান কৰিব লাগিব, মূল্যায়ন প্ৰক্ৰিয়াৰ ব্যৱস্থা কৰিব লাগিব, চিনাক্তকৰণ কৰিব লাগিব, ৰিভিউ কৰিব লাগিব, সদায় যিবোৰ ডেইলি এক্টিভিটি কৰা হয় সেইবিলাক আমি ৰিভাইজ কৰিব লাগিব, অনুশীলন কৰিব লাগিব ইত্যাদি ধৰণৰ। এষ্টাব্লিছ এণ্ড ইমপ্লিমেণ্ট এ ডেইলি প্লেন, দৈনিক কাৰ্যসূচীৰ কাৰণে কিছুমান প্লেন বা পৰিকল্পনা কৰা হয়, সেই পৰিকল্পনাবোৰ কৰিব লাগিব। আৰু তাৰ লগতে ইফেক্টিভ ডেইলি plan by including learner's environment, team member responsibilities, evaluation criteria, etc. তাৰ লগতে সদায় কৰিবলগীয়া দৈনিক কৰিবলগীয়া যি কাৰ্যপন্থা সেইবিলাকৰ লগত শিশুসকলৰ বা শিক্ষাৰ্থীসকলৰ পৰিৱেশ কেনেকুৱা হ'ব, তাৰ কাৰণে কাম কৰা সেই টীম মেম্বাৰবিলাকৰ দায়িত্ব কেনেকুৱা হ'ব, সেইবিলাকক কেনেকৈ মূল্যায়ন কৰা হ'ব, সেইকাৰণে সেই ক্ৰাইটেৰিয়াবিলাকো কৰাৰ কথা এই ইমপ্লিমেণ্টেশ্যনৰ পাৰ্টটোত আহি পৰে। গতিকে আমি এইধৰণে আমি গম পাইছোঁ যে ইনক্লুচিভ টিচিং লাৰ্ণিং প্ৰচেছত লাৰ্ণাৰ ছাপৰ্ট ছাৰ্ভিচবোৰ যিবিলাক বিদ্যালয়ত সাধাৰণতে উপলব্ধ থাকে সেইবিলাকে অতি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। আৰু এই ক্ষেত্ৰত আমি ইণ্ডিভিজুৱেলাইজ এডুকেশ্যনেল প্ৰগ্ৰেমবোৰ কি আমি ইতিমধ্যে গম পালোঁ, তাৰ লগতে সেইবোৰ পূৰণ কৰাৰ কাৰণে যিবোৰ ষ্টেক হোল্ডাৰ থাকে সেইবিলাকৰ ৰোল ৰেছপনচিবিলিটি কেনেকুৱা হ'ব লাগে সেইটো জানিলোঁ। তাৰ লগতে ইণ্ডিভিজুৱেলাইজ এডুকেশ্যন প্ৰগ্ৰেমৰ কাৰণে সাধাৰণ শিক্ষক আৰু ইনক্লুশ্যন যি স্পেচিয়েলিষ্ট থাকে তেওঁলোকৰ ভূমিকা কেনেকুৱা হ'ব লাগে জানিলোঁ, আৰু তাৰ লগত জড়িত প্লেনিং কেনেকুৱা হ'ব আৰু ইমপ্লিমেণ্টেশ্যন প্ৰক্ৰিয়া কেনেকুৱা হ'ব সেই বিষয়ে জানিলোঁ। গতিকে এই সকলোবোৰ কথা যিসকল বিশেষভাৱে সক্ষম বা অক্ষম শিশু থাকে, যাক আমি স্পেচিয়েল চাইল্ড বুলি কওঁ, তেওঁলোকৰ ক্ষেত্ৰত ইণ্ডিভিজুৱেলাইজ এডুকেশ্যন প্ৰগ্ৰেমবোৰ প্ৰভাইড কৰিবৰ কাৰণে, কাৰণ তেওঁলোকৰ প্ৰত্যেকৰে নিজা নিজা গুণ থাকে, নিজা নিজা বিশেষত্ব থাকে। গতিকে সেই অনুসৰি আমি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ব্যক্তিগত সেৱা প্ৰদান কৰাৰ কামত এই কথাবোৰ খুবেই ফলপ্ৰসূ বুলি বিবেচিত হ'ব। গতিকে এই অধ্যায়টোত আমাৰ বিচাৰ্য বিষয় এইখিনি আছিল, ইয়াৰ পিছৰ পৰ্যায়ত আমি আন কথাবোৰ আলোচনা কৰিম। ধন্যবাদ।